নমস্কাৰ, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ স্নাতক কলা সমাজতত্ত্বৰ প্ৰথম ষান্মাসিকৰ পাঠ্যক্ৰম অনুসৰি আমি সমাজতত্ত্বৰ পৰিচয় বা ইন্ট্ৰডাকশ্যন টু ছ'চিয়লজি নামৰ পেপাৰখন ইয়াত অন্তৰ্ভুক্ত হৈ আছে। এইখন পেপাৰৰ প্ৰথম দুটা অধ্যায় আমি ইতিমধ্যে আলোচনা কৰিছোৱেই। অধ্যায়কেইটাত সমাজতত্ত্বৰ উৎস, প্ৰকৃতি, পৰিসৰ বা সমাজতত্ত্বৰ অন্যান্য সামাজিক বিজ্ঞানৰ লগত যিটো ৰিলেশ্যনশ্বিপ বা সম্পৰ্ক, তাৰ বিষয়ে আমি ইতিমধ্যে আলোচনা কৰিছোঁ। গতিকে আপোনালোক নিশ্চয় এই বিষয়কেইটালৈ পৰিচিত। ইন্ট্ৰডাকশ্যন টু ছ'চিয়লজি পেপাৰৰ 3 নম্বৰ আৰু 4 নম্বৰ অধ্যায় হৈছে প্ৰাথমিক অৱধাৰণা 1 আৰু প্ৰাথমিক অৱধাৰণা 2। যিহেতু দুয়োটা অধ্যায়তে বেচিক কনচেপ্টছ বা প্ৰাথমিক অৱধাৰণাৰ বিষয়ে আলোচনা কৰা হৈছে, গতিকে নামাকৰণ কৰা হৈছে 1 আৰু 2 বুলি। আমি আজি এই দুয়োটা অধ্যায়ৰ ওপৰত অলপ আলোচনা চমুকৈ কৰিম। 3 নম্বৰ অধ্যায় অৰ্থাৎ প্ৰাথমিক অৱধাৰণা 1 বোলা অধ্যায়টোত আমি সংক্ষিপ্ততে ক'বলৈ হ'লে সমাজ অৰ্থাৎ ছ'চাইটি, তাৰ সংজ্ঞা আৰু বৈশিষ্ট্যসমূহ, কমিউনিটি অৰ্থাৎ সম্প্ৰদায়, তাৰ সংজ্ঞা আৰু বৈশিষ্ট্যসমূহ বা বিভিন্ন এলিমেণ্টছসমূহ, সমাজ আৰু সম্প্ৰদায়ৰ মাজৰ পাৰ্থক্য বা সম্পৰ্কটো, ইনষ্টিটিউশ্যন অৰ্থাৎ সংস্থাৰ যিটো ধাৰণা, তাৰ বৈশিষ্ট্যসমূহ, তাৰ বিভিন্ন প্ৰকাৰ বা তাৰ সংজ্ঞা, আৰু এছ'চিয়েশ্যন অৰ্থাৎ সমিতিৰ যিটো অৱধাৰণা, তাৰ বিষয়ে আমি অলপ বুজ ল'বলৈ চেষ্টা কৰিম। সমাজ অৰ্থাৎ ছ'চাইটি বুলিলেনো আমি কি বুজোঁ? ছ'চাইটি মানে যিটো সমাজ শব্দটোৰ যিটো ইংৰাজী পৰিশব্দ, ছ'চাইটি শব্দটোৰ উদ্ভৱ লেটিন শব্দ ছ'চিয়াছৰ পৰা হোৱা বুলি আমি জানো সকলোৱে। আৰু সমাজৰ অৱধাৰণাটো বিভিন্ন সামাজিক বিজ্ঞানীয়ে বিভিন্ন ধৰণে বিশ্লেষণ কৰিছে, তাৰ সংজ্ঞা দিছে। তাৰে দুটামান উদাহৰণ আমি আজি ইয়াত দাঙি ধৰোঁ। যেনে গিনছবাৰ্গৰ মতে, ছ'চাইটি ইজ এ কালেকশ্যন অফ ইণ্ডিভিজুৱেলছ ইউনাইটেড বাই চাৰ্টেন ৰিলেশ্যনছ এণ্ড মোডছ অফ বিহেভিয়াৰ উইচ মাৰ্ক দেম অফ ফ্ৰম আদাৰ্ছ হু ডু নট এণ্টাৰ ইন টু দিজ ৰিলেশ্যনছ অৰ হু ডিফাৰ ফ্ৰম দেম ইন বিহেভিয়াৰ। তেনেদৰে মেকাইভাৰেও সমাজ শব্দটোৰ এটা সংজ্ঞা দিছে। মেকাইভাৰৰ মতে, ছ'চাইটি ইজ এ ৱেব অফ ছ'চিয়েল ৰিলেশ্যনছ উইচ ইজ অলৱেজ চেঞ্জিং, অৰ্থাৎ সমাজ হ'ল সামাজিক সম্পৰ্কৰ এক জাল গাঁথনিস্বৰূপ যি পৰিৱৰ্তনশীল। আমি জানো যে আমাৰ বন্ধু বান্ধৱীৰ লগত, পিতৃ মাতৃৰ সৈতে আমাৰ কিছুমান ৰিলেশ্যনশ্বিপ বা সম্পৰ্ক আছে। এনেভাৱেই যেতিয়া বহুজন ব্যক্তিৰ মাজত বিভিন্নভাৱে বিভিন্ন স্তৰত সামাজিক সম্পৰ্কসমূহ গঢ় লৈ উঠা দেখা যায়, সকলো মানুহ সংগঠিত হৈ এটা গোটৰ সৃষ্টি কৰে। সকলো মানুহ তেতিয়া সেই বিশেষ সামাজিক গোটৰ সদস্য হৈ পৰে। ব্যক্তিৰ সৈতে ব্যক্তিৰ সম্বন্ধ থকাৰ দৰে গোটৰ মাজতো এটা খুব সুকীয়া সম্বন্ধ এটা থাকে। আৰু ই স্বাভাৱিক যে সেই সমূহ ব্যক্তি আৰু গোটে নিজৰ ভিতৰতে পাৰস্পৰিক সম্পৰ্ক এটা ৰাখি চলে। এনে বিভিন্ন গোটৰ যিটো সম্পৰ্ক, মাজৰ যিটো সম্পৰ্ক, এই সম্পৰ্কৰ পৰা আমাৰ সৃষ্টি হয় এটা বৃহৎ গোট, আৰু তাকেই আমি এক প্ৰকাৰেৰে সমাজৰ আখ্যা দিব পাৰোঁ। আমি ইতিমধ্যে কৈছোৱেই যে এই অধ্যায়টিত আমি সমাজৰ বিভিন্ন বৈশিষ্ট্যসমূহ আলোচনা কৰিম। সমাজৰ যিটো সংজ্ঞা আমি দিয়া হৈছে, বিভিন্ন বৈজ্ঞানিকে দিছে বা আমি নিজেই যিটো উপলব্ধ কৰিব পাৰিছোঁ সমাজৰ সংজ্ঞাটো, তাৰ পৰাই আচলতে বৈশিষ্ট্যসমূহ ওলাই পৰে। বৈশিষ্ট্যৰ বিষয়ে ক'বলৈ গ'লে প্ৰথমতে ক'ব লাগিব যে সমাজ এখন হৈছে ব্যক্তি আৰু গোটৰ সমষ্টি। সমাজ ইতিমধ্যে আলোচনা কৰাৰ দৰে এটা বৃহৎ গোট আৰু ইয়াৰ ক্ষুদ্ৰ একতা হৈছে ব্যক্তি। নেক্সট হৈছে সামাজিক সম্পৰ্ক বা সম্বন্ধ। ইতিমধ্যে আমি কৈছোৱেই সামাজিক সম্পৰ্কনো কেনেকৈ গঢ়ি উঠে বা কেনেকৈ এখন সমাজ চলি থাকে, ইটো সিটোৰ ব্যক্তিৰ মাজত যিটো সম্বন্ধ, বিভিন্ন গোটৰ মাজত যিটো সম্বন্ধ, এই ৰিলেশ্যনশ্বিপটো বা এই সুকীয়া সম্পৰ্ক আৰু সম্বন্ধবোৰে যে এখন সমাজক আখ্যা দিয়ে বা গঢ়ি তোলে, সেইটো এটা বৈশিষ্ট্য বুলি ক'ব লাগিব। তৃতীয়টো বৈশিষ্ট্যলৈ আহিছোঁ, সেইটো হৈছে ছ'চিয়েল ইণ্টাৰেকশ্যন বা সামাজিক আন্তঃক্ৰিয়া। সামাজিক সম্পৰ্কৰ ভিতৰতে নিশ্চয়কৈ আন্তঃক্ৰিয়া চলি থাকে।
আন্তঃক্ৰিয়া হ'ল বা ইণ্টাৰেকশ্যন হ'ল, ধৰক এজন ব্যক্তিয়ে কিবা এটা কাৰ্য এটা কৰিলে, আনজনে তাৰ ওপৰত কিবা এটা ৰিয়েকশ্যন দিলে, এইটোকে আমি ছ'চিয়েল ইণ্টাৰেকশ্যন বুলি সহজ ভাষাত বুজিব পৰা যায়। আনটো বৈশিষ্ট্য হৈছে মিউচুৱেল অৱেৰনেছ, বা যাক আমি পাৰস্পৰিক সতৰ্কীকৰণ বুলি ক'ব পাৰোঁ। সমাজ এখনত থাকিলে আচলতে তাৰ প্ৰতিটো এলিমেণ্ট বা কনষ্টিটিউৱেণ্টে এইটো জনাটো দৰকাৰ যে সমাজখনত মই অকলে নাই, বা আমি অকলে নাই, আমাৰ দৰে আৰু এনে বহুতো গোট আছে বা ব্যক্তি আছে, আৰু সবৰে হয়তো নিজৰ নিজৰ ইণ্ডিভিজুৱেল নীডছ আছে, ইণ্ডিভিজুৱেল ডিমাণ্ডছ আছে, ৰাইটছ ডিউটিজ বুলি আমি যাক কওঁ। গতিকে প্ৰত্যেকজন ব্যক্তিয়ে এইটো সতৰ্ক হৈ থকা এই বিষয়ত দৰকাৰী যে মোৰ ক্ৰিয়া বা মোৰ কোনো কাৰ্যই আৰু হয়তো আন কাৰোবাৰ ওপৰত প্ৰভাৱ পেলাব পাৰে, ইনফ্লুৱেঞ্চ কৰিব পাৰে, আৰু মোৰ কোনো কাৰ্যই বা মোৰ কোনো কথাই হয়তো কাৰোবাক ভাল লগোৱাব পাৰে, কাৰোবাক বেয়া লগোৱাব পাৰে। গতিকে এনেধৰণৰ এটা ইণ্টাৰেকশ্যন অনবৰতে যিহেতু সমাজখনত থাকে, তাত এনেকুৱা ৰিয়েকশ্যন, ভাল লগা বেয়া লগা, ইনফ্লুৱেঞ্চ হোৱাটো অতি স্বাভাৱিক, আৰু সেইটোকে মিউচুৱেল অৱেৰনেছ বুলি জনোৱা হৈছে, যিটো এখন সমাজত থাকিব লাগে, আৰু ইয়াক আমি সমাজৰ এটা বৈশিষ্ট্য বুলি জানিব পাৰোঁ। সমাজ বা ছ'চাইটিৰ আন এটি বৈশিষ্ট্য হৈছে যে দ্য ছ'চাইটি ফুলফিলছ বেচিক নীডছ, বা সমাজ এখনে সামাজিক প্ৰয়োজনসমূহ পূৰণ কৰে। আমি জানো যে সমাজ এখনৰ প্ৰতিজন ব্যক্তিৰে বা গোটৰে কিছুমান নীডছ বা ব্যক্তিগত কিছুমান প্ৰয়োজন থাকে, যেনে ধৰক প্ৰত্যেকজন ব্যক্তিৰে খাদ্য, বস্ত্ৰ, আশ্ৰয়, মৰম, আৱেগ, অনুভূতি, এনেধৰণৰ কিছুমান প্ৰয়োজন থাকে, আৰু অধিকাংশ এনে প্ৰয়োজনসমূহ তেতিয়াহে ভালদৰে পূৰ্ণ হ'ব পাৰে যেতিয়া মানুহে পৰস্পৰে একেলগে এটা ধুনীয়া সম্পৰ্ক এটা ৰাখি ইটো সিটোৰ লগত থাকে। মেকাইভাৰৰ যিটো সমাজৰ সংজ্ঞা, তাৰ পৰা আমি বুজিব পাৰিছোঁৱে যে ছ'চাইটি ইজ এ ৱেব অফ ছ'চিয়েল ৰিলেশ্যনশ্বিপছ। গতিকে বেচিক নীডছ ফুলফিল কৰা যিটো সমাজৰ ফাংচন, তাক আমি এটা বৈশিষ্ট্য হিচাপে ধৰিব পাৰোঁ। সমাজৰ আন এটি বৈশিষ্ট্য আমি কোঅপাৰেশ্যন আমাং ইণ্ডিভিজুৱেলছ এণ্ড গ্ৰুপছ বুলি ক'ব পাৰোঁ, অৰ্থাৎ ব্যক্তি আৰু গোটসমূহৰ মাজত সহযোগিতা। আমি জানো যে সমাজ এখনত বৰ্তি থাকিবলৈ হ'লে সমাজৰ অংগস্বৰূপ তাৰ যি ব্যক্তি আৰু গোটসমূহ আছে, নিশ্চয়কৈ এই গোটসমূহৰ মাজত বা বিভিন্ন ব্যক্তিসকলৰ মাজত এটা সুষম সহযোগিতাৰ বিশেষ প্ৰয়োজন হয়। ডিছএগ্ৰিমেণ্ট এণ্ড কনফ্লিক্ট, অৰ্থাৎ সংঘাত, শুনিলে হয়তো আচৰিত লাগে, বাট ডিছএগ্ৰিমেণ্টছ এণ্ড কনফ্লিক্ট অৰ্থাৎ সংঘাত হৈছে এখন সমাজৰ এটি বৈশিষ্ট্য। আমি জানো যে আমাৰ পৰিয়ালসমূহত আমি দেখোঁ, আমাৰ বন্ধু বান্ধৱৰ মাজতো আমি দেখোঁ যে কাজিয়া লাগে, যাক আমি কনফ্লিক্ট বুলি হয়তো ক'ব পাৰোঁ, সৰু ডাঙৰ বিভিন্ন। গতিকে তেনেধৰণৰ কনফ্লিক্ট আমি সমাজ এখনত নেদেখাটোহে আচৰিত কথা। সমাজৰ আন এটি বৈশিষ্ট্য হৈছে ডিফাৰেন্সিয়েশ্যন, অৰ্থাৎ সামাজিক পৃথকীকৰণ বুলি আমি কওঁ। আমি দেখোঁ যে সৰু পৰিয়ালৰ ঘৰ এখনতো হয়তো পিতৃ মাতৃ আৰু সন্তানৰ মাজত কৰ্তব্য, অধিকাৰ, মতামত, এই ইছ্যুবিলাকক লৈ বিস্তৰ প্ৰভেদ হয়তো আমি দেখোঁ, আমি নিজৰ ঘৰবোৰতেই দেখোঁ। গতিকে নিশ্চয়কৈ সমাজত বসবাস কৰা বিভিন্নজনৰ বিভিন্ন মতামত, পৰিস্থিতি হয়তো আছে, আৰু ডেফিনেটলি এই বিভিন্ন মতামত বা পৰিস্থিতিৰ কাৰণে ব্যক্তিৰ মাজত বা গোটসমূহৰ মাজত বহুতো পাৰ্থক্যও থাকে, আৰু সেই পাৰ্থক্যবোৰকে আমি ডিফাৰেন্সিয়েশ্যন বুলি কওঁ, আৰু সমাজৰ এটি বৈশিষ্ট্য বুলি ধৰিব পৰা যায়। ছ'চিয়েল কণ্ট্ৰোল বা সামাজিক নিয়ন্ত্ৰণ হৈছে সমাজ এখনৰ আন এটি বৈশিষ্ট্য। আমি ইতিমধ্যে সমাজত সংঘাত থকাৰ কথা পাতিছোঁৱেই, যাতে এই সংঘাতবোৰ বৃদ্ধি হৈ নাযায়, বা এই সংঘাতে যাতে যিটো ছ'চিয়েল ষ্ট্ৰাকচাৰ তাত যাতে একো এডভাৰ্ছ ইনফ্লুৱেঞ্চ পেলাব নোৱাৰে, সেইকাৰণে আমি চাব লাগে যে সমাজ এখন যাতে এটা নিয়ম বা অনুশাসন অনুসৰি চলি থাকিব পাৰে, আৰু তেনেকৈ বিভিন্ন সমাজৰ নিজৰ ৰুলছ এণ্ড ৰেগুলেশ্যনছ বা আনছেড ৰুলছ এণ্ড ৰেগুলেশ্যনছ কিছুমান থাকে, হয়তো লিখিতভাৱে নাথাকিবও পাৰে, কিন্তু সমাজৰ প্ৰতিজন কনষ্টিটিউৱেণ্ট মেম্বাৰে নিশ্চয়কৈ জানে যে ইয়াত মই থাকিব লাগিলে হয়তো মই এই কাম কৰাটো বেয়া বা ভাল বুলি উচিত কৰা হয়। ডাইনামিচিটি বা গতিশীলতা হৈছে আন এটি বৈশিষ্ট্য সমাজ এখনৰ,
ইয়াত আচলতে বুজাবলৈ নাই। আমি জানোৱেই যে আমাৰ পৃথিৱীখন সদায় ইমান ডাইনামিক, সদায় আমি কিবা নহয় কিবা এটা পৰিৱৰ্তন দেখোঁ, আমাৰ পৰিয়ালৰ মাজত দেখোঁ। গতিকে সমাজ এখনত নিশ্চয়কৈ আপুনি যদি 10 বছৰ আগৰ কথা ভাবে আপোনাৰ সমাজখনৰ আৰু আজিৰ কথা ভাবে, তাত নিশ্চয়কৈ কিছুমান চেঞ্জেছ দেখা পাইছে। সেই বৈশিষ্ট্যটোক আমি ডাইনামিচিটি বুলি বা সমাজৰ গতিশীলতা বুলি কওঁ। কালচাৰ বা সংস্কৃতি হৈছে সমাজৰ এটি বৈশিষ্ট্য। সমাজ এখনত মানুহ এজনে কি শিকে, কেনেকৈনো থাকে, কিনো কৰে, ইয়াকে আমি সহজ ভাষাত সংস্কৃতি বা কালচাৰ বুলি ক'ব পাৰোঁ। মানুহে যিবোৰ নিয়ম অনুশাসন গঢ়ি তোলে, যি সামাজিক নিয়ন্ত্ৰণ মানি সমাজৰ প্ৰতিটো ব্যক্তি বা প্ৰতিটো গোটে সমাজ এখনত চলি থাকে, ভাষা যি ভাষা কয়, খাদ্য যি গ্ৰহণ কৰে, বস্ত্ৰ যেনে ধাৰণ কৰে, এই সকলোবোৰ কথাই সমাজ এখনৰ সংস্কৃতিৰ সংজ্ঞা দিয়ে। এতিয়া আমি আহিছোঁ সম্প্ৰদায় বা কমিউনিটি অৱধাৰণাটোলৈ। কমিউনিটি অৱধাৰণাটো বিভিন্ন সামাজিক বিজ্ঞান আৰু বৈজ্ঞানীয়ে বিভিন্ন ধৰণে তাৰ সংজ্ঞা দিছে আৰু তাক বিশ্লেষণ কৰিছে। উদাহৰণস্বৰূপে মই ইয়াত দাঙি ধৰিছোঁ মেকাইভাৰ এণ্ড পেজে, তেখেতসকলে কৈছে যে whenever the members of a group, small or large, live together in such a way that they share not this or that particular interest but the basic condition of a common life, we call that group a community. তেনেধৰণে বগাৰ্ড আছে কয় যে a community is a social group with some degree of the feeling and living in a given area. এই সংজ্ঞাসমূহৰ পৰা আমি এইটো প্ৰতীয়মান কৰিব পাৰিছোঁ যে সম্প্ৰদায়ে এডোখৰ নিৰ্দিষ্ট স্থানত বাস কৰা সকলক বুজায়। সম্প্ৰদায় বা কমিউনিটি অৱধাৰণাটোৰ কিছুমান বিশেষ উপাদান বা বৈশিষ্ট্য আছে। প্ৰথমটো হ'ল যে এটা সম্প্ৰদায় হৈছে ব্যক্তিৰ সমষ্টি, অৰ্থাৎ কিছুমান ব্যক্তিৰ সমষ্টিগত অৱস্থাৰ মাজেদি সমুদায় এটা পৰিচিত হয় আৰু এই ব্যক্তি সমষ্টিয়ে এটা নিৰ্দিষ্ট ভৌগোলিক এলেকাত বাস কৰে আৰু তেওঁলোকৰ মাজত এটা উই ফিলিং বা আমি ভাৱ এটা দেখা যায়। এটা কমিউনিটি বা সম্প্ৰদায়ক সম্প্ৰদায় হিচাপে, কমিউনিটি হিচাপে ৰেকগনাইজ কৰিবলগীয়া হ'লে সেই কমিউনিটিটো এটা নিৰ্দিষ্ট ভূখণ্ডত বাস কৰে, মানে এ ডিষ্টিংক্ট টেৰিটৰিয়েল লোকেশ্যন। সাম্প্ৰদায়িক অনুভূতি বা কমিউনিটি ছেটেলমেণ্টছ হৈছে আন এটা বৈশিষ্ট্য এটা কমিউনিটিৰ। নিশ্চয়কৈ কমিউনিটি এটাত বসবাস কৰিলে এটা ডিষ্টিংক্ট টেৰিটৰিয়েল লোকেশ্যন, এটা ডিষ্টিংক্ট গ্ৰুপ, যিটো আমি ইতিমধ্যে উল্লেখ কৰিছোঁ, মানুহৰ মাজত আচৰণ, ৰীতি নীতি, ভাষা, সংস্কৃতিৰ বহুত মিল দেখা যায়, একাত্মবোধৰ সৃষ্টি হয়। এই একাত্ম বোধৰ যিটো অনুভূতি, এইটোক আমি কমিউনিটি বা সম্প্ৰদায় এটাৰ বৈশিষ্ট্য বুলি ক'ব পাৰোঁ। ষ্টেবিলিটি বা সুস্থিৰতা হ'ল আন এটি বৈশিষ্ট্য কমিউনিটি বা সম্প্ৰদায় এটাৰ। কেৱল এটা নিৰ্দিষ্ট ভূখণ্ডত এটা নিৰ্দিষ্ট গোট থাকিলেই তাক আমি সম্প্ৰদায় বুলি ক'ব নোৱাৰোঁ। সেই নিৰ্দিষ্ট ভূখণ্ডত সেই মানুহবোৰৰ মাজত এটা সুস্থিৰতা, এটা ষ্টেবিলিটি থাকিব লাগিব। স্থায়ী সামাজিক জীৱন এটা থাকে কমিউনিটি মেম্বাৰসকলৰ মাজত আৰু তাকে আমি ষ্টেবিলিটি বুলি কওঁ। এটা কমিউনিটি বা সম্প্ৰদায় এটা নেচাৰেল আৰু নৰ্মেল বুলি কোৱা হয়, অৰ্থাৎ প্ৰকৃতিগত আৰু স্বাভাৱিক। তাৰ মানে হ'ল যে ইচ্ছাকৃতভাৱে কোনো এজন ব্যক্তিয়ে, মানুহ এজনে এটা সম্প্ৰদায়ৰ মেম্বাৰ হ'ব খোজোঁ বুলি হ'ব নোৱাৰে। জন্মৰ জৰিয়তে ব্যক্তিয়ে কোনো এটা সম্প্ৰদায়ৰ সদস্য অট'মেটিকেলি হৈ যায়। এইটো হৈছে দ্য নেচাৰেলিটি এণ্ড নৰ্মেলিটি ইজ এ কেৰেক্টাৰিষ্টিক অফ এ কমিউনিটি। কমিউনিটি বা সম্প্ৰদায় এটাৰ চাইজ বা আকাৰ হৈছে আন এটি বৈশিষ্ট্য। সমুদায় এটাৰ আকাৰ ক্ষুদ্ৰ বা বৃহতো হ'ব পাৰে। ইয়াত এটা বৃহৎ সম্প্ৰদায়ৰ ভিতৰতে কেইবাটাও সৰু সৰু সম্প্ৰদায় অন্তৰ্ভুক্ত হৈও থাকিব পাৰে। সমাজ আৰু সম্প্ৰদায়ৰ সংজ্ঞা আৰু তাৰ বৈশিষ্ট্যসমূহে তাৰ মাজৰ পাৰ্থক্যটো খুব ধুনীয়াকৈ দাঙি ধৰে। মেইন ডিফাৰেঞ্চ বা যিটো প্ৰধান পাৰ্থক্য এখন সমাজ আৰু এটা সম্প্ৰদায়ৰ মাজত, সেইটো হৈছে যে সমাজ এখন গঢ়ি উঠিবলৈ এটা ডিষ্টিংক্ট টেৰিটৰিয়েল লোকেশ্যন বা ভূখণ্ডৰ দৰকাৰ নাই, কিন্তু কেইজনমান মানুহক বা এটা গোটক এটা কমিউনিটি বা সম্প্ৰদায় হিচাপে আখ্যা দিবলৈ হ'লে এটা ডিষ্টিংক্ট টেৰিটৰিয়েল লোকেশ্যন বা ভূখণ্ডৰ
আৱশ্যক। এতিয়া আমি সংস্থা বা ইনষ্টিটিউশ্যনৰ অৱধাৰণাটোলৈ আহিছোঁ। বিভিন্ন বৈজ্ঞানিকে বিভিন্ন ধৰণে ইনষ্টিটিউশ্যন বা সংস্থাৰ অৱধাৰণাটোৰ বিশ্লেষণ আৰু সংজ্ঞা দিছে। উদাহৰণস্বৰূপে মই ইয়াত দাঙি ধৰিছোঁ, আৰ্নল্ড গ্ৰীনৰ মতে ইনষ্টিটিউশ্যন কেন বি ডিফাইণ্ড এজ দি অৰ্গেনাইজেশ্যন অফ ছেভৰেল ফ'ক ৱেজ এণ্ড মোৰ্ছ ইন টু এ ইউনিট উইথ ছাৰ্ভছ এ নাম্বাৰ অফ ছ'চিয়েল ফাংচনছ। আকৌ তেনেধৰণে মেকাইভাৰ এণ্ড পেজ তেখেতসকলৰ মতে ইনষ্টিটিউশ্যন মে বি ডিফাইণ্ড এজ দি এষ্টাব্লিছড ফৰ্মছ অৰ কণ্ডিশ্যনছ অফ প্ৰচিডিয়াৰ কেৰেক্টাৰিষ্টিক অফ গ্ৰুপ এক্টিভিটি। এই সংজ্ঞাবোৰৰ পৰা এইটো পৰিস্ফুট হৈছে যে সংস্থা হৈছে সমাজত প্ৰচলিত হৈ থকা কিছুমান ক্ৰিয়া পদ্ধতি। আমি জানোৱেই যে প্ৰত্যেক সমাজতে পদ্ধতিগতভাৱে প্ৰচলিত হৈ আহে কিছুমান ৰীতি নীতি, কিছুমান ক্ৰিয়া পদ্ধতি থাকে, আৰু প্ৰত্যেক ব্যক্তিয়েই সংস্থাৰ প্ৰতি মান্যতা প্ৰকাশ কৰে। এতিয়া আমি ইনষ্টিটিউশ্যন বা সংস্থাৰ বৈশিষ্ট্যসমূহলৈ আহিছোঁ। প্ৰথমতে ক'ব লাগিব যে ইনষ্টিটিউশ্যনছ আৰ ছ'চিয়েল ইন নেচাৰ, মানে সংস্থা হ'ল প্ৰকৃতিগতভাৱে সামাজিক। ইনষ্টিটিউশ্যনছ আৰ ফাউণ্ড ইন অল ছ'চাইটিজ, অৰ্থাৎ পৃথিৱীৰ প্ৰত্যেক সমাজতে সংস্থা বিদ্যমান। সমাজৰ বিকাশৰ প্ৰতিটো স্তৰতে সামাজিক সংস্থাই গুৰুত্বপূৰ্ণ এটা ভূমিকা এটা পালন কৰা দেখা যায়। ইনষ্টিটিউশ্যন বা সংস্থা আমি এবষ্ট্ৰেক্ট বুলি কওঁ, অৰ্থাৎ সংস্থা সদায় স্থায়ী আৰু অমূৰ্ত প্ৰকৃতিৰ। অনুষ্ঠানৰ কিছুমান নীতি নিয়মৰ পৰিৱৰ্তন ঘটিলেও সমাজৰ পৰা সম্পূৰ্ণ বিনাশ নহয় সংস্থা এটা কেতিয়াও। ইনষ্টিটিউশ্যনছ কণ্ট্ৰল ইণ্ডিভিজুৱেল বিহেভিয়াৰ, অৰ্থাৎ সংস্থাই ব্যক্তিৰ আৱশ্যকতাও পূৰণ কৰে আৰু ইণ্ডিভিজুৱেল বিহেভিয়াৰ বুলি যাক কওঁ মই তাকো নিয়ন্ত্ৰণ কৰে। ফলত সমাজত সামূহিক ঐক্য আৰু সংহতি বৰ্তি থকাত সংস্থাই এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। এতিয়া আমি এছ'চিয়েশ্যন বা সমিতিৰ অৱধাৰণাটোলৈ আহিছোঁ। এছ'চিয়েশ্যন বা সমিতিৰ অৱধাৰণাটোৰ সংজ্ঞা দিয়া হৈছে বিভিন্ন সামাজিক বৈজ্ঞানীয়ে ইতিমধ্যে দিছে। উদাহৰণস্বৰূপে ইয়াত মই দুটা দাঙি ধৰিছোঁ। An association is an organization deliberately formed for the collective pursuit of some interest or a set of interests which its members share. এই সংজ্ঞাটো মেকাইভাৰ এণ্ড পেজে দিয়ে। মৰিছ গিনছবাৰ্গে এছ'চিয়েশ্যনক এনেধৰণে বিশ্লেষণ কৰিছে, An association is a group of social beings related to one another by the fact that they possess or have instituted in common an organization with a view to securing a specific end or specific ends. অৰ্থাৎ আমি এই সংজ্ঞাসমূহৰ পৰা বুজিবলৈ পাইছোঁ যে সমিতি হৈছে মূলতঃ বিশেষ কিছুমান উদ্দেশ্য সাধনৰ কাৰণে সংগঠিত হোৱা প্ৰচেষ্টা এটা। গতিকে ইয়াত একে উদ্দেশ্য বা স্বাৰ্থত জড়িত থকা ব্যক্তিৰহে সমাৱেশ ঘটায়। সমিতি এখনৰ কিছুমান বিশেষ বৈশিষ্ট্য থাকে। আমি চমুকৈ বৈশিষ্ট্যসমূহ দাঙি ধৰিছোঁ ইয়াত। ফৰ্মেল মেম্বাৰশ্বিপ, ফিক্সড ৰুলছ এণ্ড প্ৰচিডিয়াৰ, ডেফিনিট গ'লছ এণ্ড ইণ্টাৰেষ্টছ, লিগেলি বাউণ্ড ডিউটিজ, ভলেণ্টেৰী ইন ছাৰ্ভিচ এণ্ড মেম্বাৰশ্বিপ, ৰাইটছ এণ্ড ডিউটিজ ফৰ দ্য মেম্বাৰ্ছ। অৰ্থাৎ সমিতি এখন ব্যক্তিৰ দ্বাৰা গঠন হয় আৰু এই ব্যক্তিসমূহে সমিতি এখনত ফৰ্মেল মেম্বাৰশ্বিপ ল'ব লাগে তাৰ অংশ হিচাপে গ্ৰহণযোগ্য হ'বলৈ হ'লে। প্ৰতিখন সমিতিৰ এটা বা ততোধিক বিশেষ লক্ষ্য বা বিশেষ উদ্দেশ্য কিছুমান থাকে নিশ্চয়কৈ। প্ৰত্যেক সমিতিৰ কিছুমান নিজৰ প্ৰতিমান থাকে আৰু যি প্ৰতিমানবিলাকে সমিতিটোৰ গোটেই কাৰ্যকলাপবিলাক নিয়ন্ত্ৰণ কৰি থাকে। সমিতিৰ সদস্যসকলৰ বিভিন্ন বিষয়বাব থাকে, যেনে সভাপতি, প্ৰেচিডেণ্ট, সম্পাদক, প্ৰচাৰ সচিব ইত্যাদি। সমিতিৰ লক্ষ্য আৰু উদ্দেশ্য সাধনৰ ক্ষেত্ৰত প্ৰয়োজনীয় যিবোৰ কাৰ্য, সেইবোৰ কাৰ্য পৰিচালনা কৰাৰ বাবে কিছুমান সদস্যক বিশেষ দায়িত্ব নিশ্চয়কৈ দিয়া হয়। তেতিয়াহে সুকলমে চলি যাব সমিতি এখনৰ কামবোৰ। আৰু প্ৰত্যেক সমিতিৰ মাজত নিজস্ব কিছুমান পৃথক পৰিস্থিতিৰ ব্যৱস্থা প্ৰৱৰ্তন কৰিব পৰাকৈও থকা যায়। আৰু ৰাইটছ এণ্ড ডিউটিজ ফৰ মেম্বাৰ্ছ, অৰ্থাৎ সমিতি এখনৰ বা এছ'চিয়েশ্যন এটাৰ প্ৰতিটো কনষ্টিটুৱেণ্ট মেম্বাৰৰ নিৰ্দিষ্ট কিছুমান ৰাইটছ মানে অধিকাৰ, ডিউটিজ মানে কৰ্তব্য কিছুমান উল্লেখ কৰা থাকে। আমি দেখিলোঁ যে এই অধ্যায়টি, অৰ্থাৎ 3 নম্বৰ অধ্যায়ৰ প্ৰাথমিক অৱধাৰণা একে, আমাক কিছুমান বিশেষ আৰু গুৰুত্বপূৰ্ণ ছ'চিয়লজিকেল বা সমাজতাত্ত্বিক
অবধাৰণা কিছুমান আমাক জানিবলৈ দিলে আৰু সেইকেইটা হৈছে সমাজ, সম্প্ৰদায়, সংস্থা আৰু সমিতি।